হয় গাইজ, ফাইনালি আহি পাই গ'লোঁ কোকৰাঝাৰ নাইগাঁৱত। আৰু নাইগাঁৱত এইটো হয় RIR মুৰ্গীৰ এটা ফাৰ্ম। এইটো ফাৰ্মত আহিছোঁ। আপোনালোকে দেখিবলৈ পাইছে ফাৰ্মটোত সৰু সৰু মুৰ্গীৰ চানা আছে, সৰু সৰু মুৰ্গীৰ পোৱালিবিলাক ইয়াতে আছে। ইয়াতে মুৰ্গীৰ পোৱালিবিলাক বেলেগৰ পৰা যোগান ধৰিছে। আপোনালোকে যদি চাই তেনেহ'লে আপোনালোকেও যোগান ধৰিব পাৰিব। আপোনালোকৰ বাবে মই স্ক্ৰীনত নাম্বাৰটো দি দিছোঁ আৰু ডিছক্ৰিপশ্যনত নাম্বাৰটো থাকিব। আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে এনেকুৱা মুৰ্গীৰ ফাৰ্ম কৰিব তেনেহ'লে কৰিব পাৰিব। এইবিলাক চাওক, এইবিলাক এক মাহ 1.5 মাহৰ পোৱালি কিমান ডাঙৰ হৈছে। এইবিলাক মুৰ্গী আপোনালোকে যদি ফাৰ্ম খোলে তেনেহ'লে এইবিলাক মুৰ্গীয়ে 250 পৰা 300 কণী পাৰে এইটো বছৰত। আৰু এইবিলাক মুৰ্গীও এনে বজাৰতো বিক্ৰী কৰিবলৈ হ'লে লোকেল মুৰ্গীৰ নিচিনাই দাম পোৱা যায়। তো আপোনালোকে ইচ্ছা কৰিলে আপোনালোকে কৰিব পাৰিব। যিসকল বেকাৰ আছে সেইসকলৰ বাবে কৈছোঁ, আপোনালোকে এইটো কৰিব পাৰে। এইটো ঘৰত থাকিয়ে এইটো বিজনেছটো কৰিব পাৰে। আপোনালোকে বিজনেছটো এটা ভাল বিজনেছ, কম খৰচতে আৰু কম পুঁজিতে এইটো বিজনেছ ষ্টাৰ্ট কৰিব পাৰি। তো এইখিনিয়ে আজি আপোনালোকক দেখালোঁ। তো আপোনালোকে চাই আছে মুৰ্গীবিলাক, চৰাইবিলাক চাই আছে। তো আপোনালোকে যদি বিজনেছটো কৰিবলৈ চায় তেনেহ'লে ডিছক্ৰিপশ্যনত থকা নাম্বাৰত যোগাযোগ কৰিব। আৰু তাৰ লগতে ভিডিঅ'টো চাই যদি ভাল লাগে এটা লাইক কৰি দিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। হয়, চাই আছে আপোনালোকে। ভাল লাগে এনেকুৱা এটা গাঁৱত এটা বিজনেছ, এটা ফাৰ্ম থাকিলে। গাঁৱৰ মানুহও ইয়াৰ পৰা ল'ব পাৰিব, কণীও ল'ব পাৰিব। আৰু আপুনি যদি ইচ্ছা কৰে এইবিলাক কণীৰে আপুনি আকৌ মুৰ্গীৰ পোৱালি জগাব পাৰিব। আৰু আপুনি পোৱালিও বিক্ৰী কৰিব পাৰিব, কণীও বিক্ৰী কৰিব পাৰিব। তো আজি আপোনালোকক এইখিনি দেখুৱাবলৈ লৈ আহিছিলোঁ। তো আপোনালোকে দেখিলে এইটো হয় মুৰ্গীৰ ফাৰ্ম। তো এইটোৰ মাজত ভাল লাভ আছে, ভাল লাভজনক এটা বিজনেছ। আপোনালোকে চালে কৰিব পাৰে। এইটো মুৰ্গীও বিক্ৰী হয়, মুৰ্গীৰ কণীও বিক্ৰী হয়। তাৰপিছত মুৰ্গী যিটো সৰু সৰু পোৱালি সেইবিলাকো বিক্ৰী হয়। আপোনালোকে যদি চাই পোৱালি বিক্ৰী কৰিব পাৰি। তো আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিলোঁ। তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম।